সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ টপাৰ বি এ ইউটিউব চেনেল চাই থকাৰ বাবে এই মুহূৰ্তত জনাবলৈ ডাঙৰ খবৰ যে আজিও মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ অভিযোগ উঠিছে ফাদিল হ'ল ইংৰাজী বিষয়ৰ পৰীক্ষাৰ প্ৰশ্নকাকত ইতিমধ্যে প্ৰশ্নকাকত বহুতো টান হৈছে বুলি ছাত্ৰ ছাত্ৰীসকলে কৈ আছে আৰু মোবাইলে মোবাইল ইতিমধ্যে ভাইৰেল হৈ পৰিছে প্ৰশ্নকাকত দুহেজাৰ চৌব্বিছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ আৰম্ভ হোৱাৰ আধা ঘণ্টাৰ পিছতে ভাইৰেল হ'ল প্ৰশ্নকাকত ইংৰাজী বিষয়টোৰ প্ৰশ্নকাকত মোবাইলে মোবাইলে ভাইৰেল হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত কাছাৰ বাসকান্দি নে নেনামিয়া পৰীক্ষাৰ কেন্দ্ৰৰ পৰা প্ৰশ্ন কাকত ফাদিল হোৱাৰ অভিযোগ উঠিছে আৰু ইতিমধ্যে যিহেতু যোৱা আজি মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ অভিযোগৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে বহু ছাত্ৰ ছাত্ৰীয়ে কয় যে ইংৰাজী বিষয়টো বহুতো টান হৈছে এক্সামত আৰু সিহঁতে বহু ছাত্ৰ ছাত্ৰীয়ে ফেইল কৰিব বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ অভিযোগৰ মতে যে প্ৰশ্নকাকত ফাদিল হৈছিল আকৌ পৰীক্ষা অনুষ্ঠিত কৰিব লাগে আৰু দুহেজাৰ চৌব্বিছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত যিহেতু ইতিমধ্যে ফাদিল হৈছে পুনৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগে আৰু ছাত্ৰ ছাত্ৰীসকলৰ এক্সাম বেয়া উপলক্ষে শিক্ষা বিভাগৰ ফালৰ পৰা মাৰ্ক বিতৰণ কৰা হ'ব নাই আৰু পাছ কৰাই দিয়া হ'ব নাই সেই মুহূৰ্তত এইবিলাক খবৰ সামাজিক মাধ্যমত ভাইৰেল হৈ আছে মোবাইলে মোবাইলে ইতিমধ্যে ভাইৰেল হৈ পৰিছে প্ৰশ্ন কাকত আৰু দুহেজাৰ চৌব্বিছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল সন্দৰ্ভত এই মুহূৰ্তত অভিযোগ উঠিছে আৰু দুহেজাৰ চৌব্বিছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকতত বহুতেই টান হৈছে বুলি ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলৰ এক্সাম চেণ্টাৰত সময়মতে উপস্থিত হ'ব লাগিব